খুবটাং বন্ধুসকল, পুনৰ আজি এটা নতুন ইউটিউবৰ ভিডিঅ' বনাবলৈ আহিছোঁ। আৰু এই ইউটিউবৰ ভিডিঅ'টোত এজোপা লোকেল এণ্ড ৱাইল্ড প্লাণ্টৰ লগত আপোনাক চিনাকি কৰিম। আৰু এইটো আমাৰ সকলোৰে চিনাকি আৰু প্ৰায় গ্ৰাছ লেভেলৰ প্লাণ্ট হয়। গ্ৰাছ মানে ই তৃণজাতীয় উদ্ভিদৰ ভিতৰতে পৰে আৰু এইটো আমাৰ সকলোৰে চিনাকি আৰু আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰী আৰু আছে। আহকচোন এতিয়া প্ৰথমতে আৰু গছজোপা চাওঁ। এই ঘৰটোৰ কাষৰ যিডোখৰ ছাঁ পৰা জেগা, জেলুকীয়া টাইপৰ জেগা, তাতেই ই গ্ৰ' কৰিছে। আৰু এইটো ছামাৰ ছিজনত গ্ৰ' কৰে আৰু উইণ্টাৰত প্ৰায় নাইকিয়া হৈ যায়। কিন্তু ইয়াৰ তলৰ শিপাটো জীয়াই থাকে, ওপৰ সেউজীয়া অংশটো লুকাই যায়। পুনৰ যেতিয়া ইব স্প্ৰিঙত বতৰটো সলনি হয়, বতৰটো সলনি হ'লে নতুনকৈ বৰষুণ দিয়ে, তেতিয়া আকৌ ই ওলাই আহে। এতিয়া মই প্ৰায় ইভ আটম ছিজনত এই ভিডিঅ'টো বনাইছোঁ, তথাপিতো ই সৰু সৰুকৈ আছে। আগৰ যি সজীৱতা আৰু ডাঙৰ হৈ থকা অৱস্থাটো নাই, প্ৰায় পানী পৰা জেগাতে পৰিছে। ইয়াৰ তলত এনেকৈ দি এইটো ইয়াৰ শিপা আৰু প্ৰপগেশ্যন এইটো ছেপাৰেশ্যনেই হ'ব। ছামাৰ ছিজনত গ্ৰ' কৰা এইটো প্লাণ্ট হয়, আপুনি এইটো ফাৰ্ণ বুলিয়ে ক'ব পৰা যায়। আমি যিদৰে ফৰেনৰ ফাৰ্ণবিলাক কিনি ৰাখোঁ নিজৰ ইনড'ৰ আৰু আউটড'ৰ গাৰ্ডেনত, ঠিক সেইদৰে আমাৰ লোকেল এণ্ড ৱাইল্ড ফাৰ্ণটো আপোনাৰ ইনড'ৰ আৰু আউটড'ৰ গাৰ্ডেনত ৰাখিব পাৰে। ধুনীয়াই পাতটো যথেষ্ট ধুনীয়া বুলি ক'ব পৰা যায়, সেউজীয়া। আপুনি যদি আপোনাৰ ছেমি ছেডেড এৰিয়াৰ গাৰ্ডেনৰ কৰ্ণাৰটোত ৰাখে, তেতিয়া ভালদৰে পানী দি মাটিটো অলপ জেকাই থ'লে ই উইণ্টাৰ ছিজনতো থাকি যাব সেউজীয়া অংশটোৰ সৈতে। কিন্তু অলপ সেউজীয়াৰ যিটো মানে ব্ৰাইটনেছ, সেইটো অলপ কমিব, পাতটো অলপ সৰু হ'ব পাৰে, কিন্তু তথাপিতো ই থাকি যাব। আৰু ইয়াৰ আমাৰ লোকেল নামটো, আমাৰ যিখিনি লোকেল নামটো আমাৰ এই ঠাইত কয় তাক বিলঙনি বুলি কয়। ইনি কিতাপত যিটো নাম আছে সেইটো বিহলঙি। আহকচোন এই বিহলঙনি আৰু বিহলঙি কেইটামান ব্যৱহাৰ, আমাৰ গাঁৱলীয়া জীৱনৰ ব্যৱহাৰকেইটা, সেইকেইটাৰ বিষয়ে কথা পাতোঁ, আপোনালোকলৈ শ্বেয়াৰ কৰিম সেইকেইটা। আহক, মই দুখিলাম বিহলঙনিৰ পাতৰ সৈতে এটা বিহলঙনি শিপা থকা অংশ লৈ আহিলোঁ। এই বিহলঙনিটো কি হয়, পুৰণা কালত কিছুমান মন্ত্ৰ আছে, যেনে গুৰু কৰ্তি আছে, সৰ্বব্যাধি মন্ত্ৰ বা মুখ ভঙা মন্ত্ৰ। ইয়াৰ বিহলঙনি পাতৰ এটা হিচাপ আছে, হয় আপুনি ইয়াত পাঁচটা ল'ব লাগিব, ইয়াত চাৰিটা আছে আৰু এটা জইন কৰি দিলোঁ পাঁচটা। পাঁচটাৰ ঠাইত আপুনি সাতটা ব্যৱহাৰ কৰিব পাৰে, এঘাৰটা, তেনেদৰে অযুগ্ম সংখ্যা লৈ, তাৰমানে অযুগ্ম সংখ্যাৰ পাতৰ হিচাপ এটা লৈ বিহলঙনিটোৰ সৈতে জৰা ফুকা যিটো কাম কৰে, এইখিনি মন্ত্ৰ মানে অসমীয়া গাঁৱলীয়া জীৱনত অতীজৰে পৰা চলি অহা আৰু বিশেষ বেজালি বা কিবাকিবি নহয়। জাষ্ট মন্ত্ৰটো গাওঁতে এটা টাইমৰ ভিতৰত বিহলঙি পাতটোৱে মানুহজনক এনেদৰে এনেদৰে কোবাই থাকে আৰু ইয়াৰ এটা হিচাপ আছে, যিটো অমিল সংখ্যাত লৈ, অযুগ্ম সংখ্যাত লৈ। এইটো এটা এইটো তন্ত্ৰ মন্ত্ৰৰ মানে যিখিনি অসমত প্ৰচলিত যিখিনি থলুৱা বিশ্বাস সেইটোৰ ওপৰত ক'লোঁ। এইটো এটা তাৰ ব্যৱহাৰ। আৰু নেক্সট যিটো এইটো কৰি পাইছোঁ মই, দেই চাইনাছৰ প্ৰব্লেম হ'লে কেতিয়াবা মানে যিটো নাকৰ পৰা তেজ ওলায়, এৱা ভঙা বা কিবাকিবি কয়, আপোনাৰ তৎকালীনভাৱে আপুনি ডাক্তৰৰ ওচৰলৈ যাবলৈ নাপায়, তেতিয়া কিছু কিছু লোকে কি কৰে, এই বিহলঙনিৰ পাতটো মহাৰি নাকৰ ওচৰত দিয়ে, যিটো সাময়িকভাৱে যিটো নাকৰ পৰা তেজ ওলোৱা সেইটো সকাহ হয়। কিন্তু এইখিনিতে মই কওঁ দেই,
আপোনাৰ যদি এনে প্ৰব্লেম হৈছে নাকৰ পৰা ব্লাড ওলাইছে, এইটো বহুত কাৰণত ওলায়, হাই বিপি হ'লেও ওলায়, বা চাইনাছৰ প্ৰব্লেম বেছি বাঢ়ি গ'লেও ওলায়, বা ব্ৰেইনৰ কিবা ডিফেক্ট হ'লে, চকুৰ প্ৰব্লেম হ'লে, এক্সেট্ৰা এক্সেট্ৰা। চ' আপুনি সাময়িকভাৱে সকাহ ল'বৰ বাবে বিলঙনি পাতটো মহাৰী নাকৰ ওচৰত ল'ব পাৰে। আপোনাৰ ঘৰৰ পৰা বোলে ডাক্তৰৰ ঘৰলৈ ডিষ্টেঞ্চটো বেছি সেই সময়কণৰ বাবে, কিন্তু পিছত আপুনি নিশ্চয় এইটো মেডিকেল যিটো আমাৰ চিকিৎসা বিজ্ঞানৰ তাৰ সহায় ল'ব, ডাক্তৰৰ ওচৰলৈ যাব, নাকৰ এক্সৰে কৰাব। আৰু ক'ব নোৱাৰি আজিকালি কিমানখিনি প্ৰব্লেম। চ' সাময়িক সকাহটোৰ কথা ক'লোঁ। আৰু এটা ইউজ কৰ কথা কওঁ, আগতে পুৰণি কালত যিখিনি কঠীয়া ধান মানে মৰণা মৰাৰ পিছত এটা ভাগ কঠীয়াৰ বাবে জাৰি ফুকি চাফা কৰি থৈ দিয়ে, আৰু সেই কঠীয়াটো কিহত থয়, তুমত থয়। তুম যদি মই আকৌ দেখুৱাওঁ আপোনালোকৰ লগত, তুমটো কেনেকুৱা কেনেদৰে কঠীয়া থয় তাৰ ভিডিঅ' শ্বেয়াৰ কৰিবলৈ যত্ন কৰিম। তাৰ আগতে কওঁ যে কঠীয়াটো তুমত থয়, সেই তুমত কঠীয়াটো থওঁতে ফুটি বা অন্যান্য কিবাকিবি পোক পৰুৱাৰ যিটো উপদ্ৰৱ তাৰ পৰা উপশম পাবৰ বাবে এই বিহলঙিৰ পাতটো তাৰ ধানটোৰ মাজত সুমুৱাই দিয়া হয়। স্পেচিয়েলি ফুটিৰ পৰা, ফুটিয়ে যিটো ধান খাই নষ্ট কৰি দিয়ে, সেই নষ্ট কৰাৰ পৰা ৰক্ষা পাবৰ বাবে এই বিহলঙি পাতটো দিয়া হয়। এইকেইটা ব্যৱহাৰৰ কথা মই জানো, ইয়াৰ আৰু বহুতো ব্যৱহাৰ আছে। ক্ৰমে ক্ৰমে যদি অগ্ৰজখিনিৰ পৰা মানে মোৰ ছিনিয়ৰখিনিৰ পৰা যদি জানি থাকোঁ তেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এইটো ভেৰি এই বিউটিফুল ফাৰ্ণ বুলিয়ে ক'ব পৰা যায়। আমি ফৰেনৰ যিখিনি কিছুমান ফাৰ্ণ কিনি ঘৰত লগাওঁ, চেমি চেডেড এৰিয়াত থওঁ, পপাৰ ৱাটাৰ দিওঁ, মানে আকৌ কেতিয়াবা ৰদাওঁ অলপ, তেনেখিনি কৰাতকৈতো আমাৰ লোকেল এইটো ৰাখিব পাৰে আপোনাৰ সেই ফৰেনাৰ ফাৰ্ণখিনিৰ লগতে, ইও বেয়া নহয়। আৰু ই ঠিক ঢেকীয়া যিটো আমি খাওঁ এডিবুল হয় ফাৰ্ণটো, সেই ঢেকীয়াটোৰ দৰে, কিন্তু ইয়াৰ পাতটোত অলপ পাৰ্থক্য আছে। ইয়াৰ পাতটোত অলপ হোমটো আছে, ঢেকীয়াটো ইয়াতকৈ মিহি, আৰু ইয়াৰ গাৰ গছৰ এই ঠাৰিটো অলপ শকত। ঢেকীয়াটোৰ ওপৰতো মই এটা ভিডিঅ' পিছত বনাম চাগে, কিন্তু বৰ্তমান এইটোকে বনালোঁ। প্ৰপগেশ্যনটো কথা ক'লোৱেই, এই শিপা লগা অংশটো ছেপাৰেশ্যনৰ জৰিয়তে কৰিব পৰা যায়, আৰু সাধাৰণতে জেলুকীয়া অংশত হয়। বৰষাকালি গৌ কৰে, শীতকালত ইয়াৰ সেউজীয়া অংশটো নাইকিয়া হৈ যায়, পুনৰ ইভ স্প্ৰিং টাইমত ইয়াৰ সেউজীয়া অংশটো পুনৰ ওলাই আহে যেতিয়া বৰষুণ পায় আৰু ৱেডাৰটো চেঞ্জ হয়। আজিলৈ যিটো ভিডিঅ' মোৰ এই লোকেল এণ্ড ৱাইল্ড ফাৰ্ণটোৰ ওপৰত, আমাৰ যিটো ঘৰুৱা আৰু যিটো ট্ৰেডিশ্যনেল ইউজ আছে, সেই যি ট্ৰেডিশ্যনেল ইউজ চিন্তা শ্বেয়াৰ কৰিলোঁ। প্ৰথম অৱস্থাটো কওঁ, আপোনাৰ যদি পেট ফুলিছে, কিবা মুখ লাগিছে, জৰা ফুকাটো সেইটো প্ৰাথমিক চিকিৎসা, ঘৰত এনেই মানসিক সন্তুষ্টিৰ বাবে আপুনি কৰিব পাৰে, কিন্তু ডাক্তৰৰ ওচৰলৈ যাব। মই জনা কথাকেইটাহে শ্বেয়াৰ কৰিছোঁ, মই এডভাইচ কৰা নাই। এইকেইটা কৰিলেই যে আপুনি ৰোগটোৰ পৰা উপশম পাব। চ' জনা কথাকেইটা শ্বেয়াৰ কৰি আপোনালোকৰ লগত এটা ভিডিঅ' বনালোঁ, আমাৰ লোকবিশ্বাসটোও ক'লোঁ, আৰু প্লাষ্ট নেক্সট যিটো সাময়িক সকাহৰ বাবে আপোনাৰ চাইনাছৰ প্ৰব্লেম হ'লে বা কিবা হ'লে, নাকৰ পৰা ব্লাড গ'লে সাময়িক সকাহৰ বাবে ইয়াক ইউজ কৰিব পাৰে সেইটো ক'লোঁ। নেক্সট ক'লোঁ যে আগতে পুৰণা কালত এনেদৰে ফুটি বা অন্যান্য কীট পতংগৰ পৰা যিটো কঠীয়াৰ ধান সেইটো ৰক্ষা কৰিবৰ বাবে তুমত কঠীয়া থওঁতে মানে প্ৰায় ছমাহ সাতমাহ আমি তুমত সাঁচি থ'ব লাগে যে সেইটো অৱস্থাত ইয়াক ইউজ কৰা হয়। মোৰ ভিডিঅ'টোত এই লোকেল এণ্ড ট্ৰেডিশ্যনেল ফাৰ্ণটোৰ ওপৰত এইকেইটাই কথা থাকিলে। ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ, চাই এটা লাইক দিব, এটা কমেণ্ট দিব, আৰু মোৰ চেনেলটো যদি নতুনকৈ চাইছে চেনেলটোৰ ভিডিঅ'বোৰ, তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। লগতে আপোনালোকৰ বন্ধুসকলৰ লগতো ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব। আপোনালোকৰ এই লাইক, কমেণ্ট, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰটো মোৰ বাবে বৰ দৰকাৰী, সেয়েহে প্লিজ প্লিজ শ্বেয়াৰ কৰিবলৈ, ছাবস্ক্ৰাইব কৰিবলৈ, লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকক ভিডিঅ'টো চোৱাৰ বাবে মই বহুত ধন্যবাদ জনালোঁ। এতিয়া আহোঁ, বাই।